আজি আমি আৰু এটা নতুন আসনির কথা ঘোষণা কৰিছো সেইটো হল যে ইলেকশনৰ সময়ত আপোনালোকৰ মনত আছে আমি এটা কথা কৈছিলোঁ যে ঘৰৰ পৰা কলেজলৈ অহা-যোৱা কৰা খৰচ ৰাজ্য চৰকাৰে দিবৰ বাবে ষ্টুডেণ্টসকলক দিবৰ কাৰণে চেষ্টা কৰিব সেই প্ৰতিশ্ৰুতিৰ প্ৰথম সংস্কৰণ হিচাপে পোষ্ট গ্ৰেজুয়েট পঢ়ি থকা ছাত্ৰীসকলক আমি প্ৰতি মাহে বিশ্ববিদ্যালয়লৈ অহা-যোৱা খৰচ হিচাপে 1000 টকাকৈ দিব খুজিছোঁ আৰু অবভিয়াসলি স্কুল কলেজ 10 মাহ খোলা থাকে তেওঁলোকে 10000 টকা পাব অহা কিছুদিনৰ ভিতৰতে শিক্ষা বিভাগে তাৰ আবেদন গ্ৰহণ কৰিব আৰু পোষ্ট গ্ৰেজুয়েট জি ব্ৰাঞ্চতে পঢ়ি নাথাকক কিয় কোনোবাই যদি নার্সিংতো পোষ্ট গ্ৰেজুয়েট পঢ়ি আছে কোনোবাই যদি ফাইন আৰ্টছতো পোষ্ট গ্ৰেজুয়েট পঢ়ি আছে অসমৰ চাৰি সীমাৰ ভিতৰত ব্যক্তিগত ইউনিভাৰ্সিটিয়ে হওক চৰকাৰী ইউনিভাৰ্সিটিয়ে হওক যতে ছাত্ৰীসকলে পঢ়ি আছে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু তেওঁলোকক এই বছৰ আমি 10000 টকা আগবঢ়াম ভৱিষ্যতে এই আসনিও আমি ছাত্ৰসকললৈ বা গ্ৰেজুয়েচনলৈ আমি সম্প্ৰসাৰণ কৰাৰ বাবে আমি কাৰ্যনত থাকিম আৰ্থিক অৱস্থাৰ লগত লগ লাগি এই আসনিটো আৰু আমি সংস্কৰণ কৰি বা সম্প্ৰসাৰণ কৰি গৈ থাকিম এই বছৰ বিশ্ববিদ্যালয়ত পঢ়ি থকা পোষ্ট বিশ্ববিদ্যালয়ত নপঢ়ি কোনোবাই যদি কলেজতো পোষ্ট গ্ৰেজুয়েচন পঢ়ি আছে সেই ছাত্ৰীসকলে ইয়াত আবেদন কৰিব পাৰিব